हेलो एवरीवान भाईटर वियार हालदी रसम दिना माने कोईना घर आमी तेल दीबले गलो किसुमान ठाई ठाई विशेषे ना नियमबूर अलग सलनी थके सो आमी एनेके तेल दीबले जाय पुआ नासिलो सो दिब लागे सो लई गलो आमी गारु बस्तुखिनि एनेके कोसत दिलु मयो ना जानो फास्ट पार एनेके दिसु किन्तु हारिर आसलत दिए बुली कय जेतु छवाली एनेके सारारा ड्रेस पिनि से सो टाइम कोला देबार बारके बस्तुखिनि दिलु एकेबार तो लुआतो तो असम्भव सो तेनेके दिलु आरो কিবা ভুলভ্রান্তি হলে মাফ করব আর আমার দর্শক সকলে মিঠাই দিল কইনার মানে যিমানখিনি শাড়ির পরা যিখিনি বস্তু লাগে এখন ডাঙর হেরিত বান্ধি দিল তারপর মা হলে মা হালধি একেবারে হালধি তেল তারপর মেহিনি সব বস্তু একেবারে লই আসিল নারিকল কল পাত তামোল দিল প্রথমে এখানে দিলে হালধি অল্প অল্পকে আমি যিকেইজনীয়ে গৈছো আমি সেইকেইজনীয়ে লগাই লগাই দিম আৰু মোৰ টিকিলিজনী একেবাৰে ওচৰৰ পৰা চাই আছে মই দি যোৱাৰ পিছত মাহীয়ে উঠিছে মাহীয়ে লগাই দিব হালধি কইনাক মার পিছত এটু মোর খুড়ার ছালি এতিয়া মোর নানি মানে মোর মার মা এতিয়া মই মোৰ টিকিলিজনীক মাতি আছো তাই নাহিয়ে একেবাৰে পিছত তথাপি লৈ গ'লোঁ আৰু মামীয়েকক ক'লে হালধি লগাই দিয়ক নানীয়ে আকৌ ঘৰ যায় অকণমান লগাই দিছে ভালকৈ লগাই দিব লাগে বোলে মোৰ একেবাৰে চুলিৰ কিলি ফুলিয়ে গ'ল ভালকৈ লগোৱাবই যে লাগে মই গমেই নাপালোঁ এনেকৈয়ে থকা গ'ল দৰাৰ বায়েকজনী হয় এনেকৈ আছোঁ মই কইনা ঘৰৰ সকলো মানুহ সকলোৱে ভিডিঅ' কৰাত ব্যস্ত পিছত কইনা ঘৰৰ পৰা ওলোটা তেল দিবলৈ তেওঁলোকে আহিল নিয়ম নাথাকে মানে সকলোৱে মানে ফূৰ্তিৰ কাৰণে কৰিছে আৰু দৰাক মানে সকলো সামগ্ৰী নিকাহত যিযোৰ পিন্ধি যাব সকলো সামগ্ৰী আগতীয়াকৈ আগদিনাই দি গ'ল আমি যোনদিনা তেওঁলোকক তেল দিবলৈ গ'লোঁ একচুৱেলি কিন্তু তেওঁলোকে আমাৰ যিদিনাখন আমাৰ পিছদিনা হালধি আছিল কইনাৰ পিছদিনা মানে নিকাহৰ দিনা ৰাতিপুৱা আছিল তেওঁলোকে সেইদিনাখনে অহা কথা আছিল যদি মানে তেওঁলোকৰ ঘৰত মানে কইনা ঘৰত সেইদিনাখন আমাৰ যোনদিনাখন হালধি বা নিকাহ তেওঁলোকৰ সেইদিনাখন মানে ৰিচেপশ্যন আছে চ' আহিবলৈতো অসম্ভৱ চ' সেই তেওঁলোকে আগদিনে আহি গ'ল আহি কেনে হালধিখিনি আমাক দৰাক মানে দি থৈ গ'ল আৰু অলপ লগাই দিলে ফূৰ্তি কৰিলে যিহেতু আমাৰ সেইদিনাখন হালধি নাছিলে পিছদিনাহে আছিল তথাপিও অলপ অলপ লগাই যাব যিহেতু লৈ আহিছে অলপ অলপ লগাই সকলোৱে গ'ল আৰু যিকেইজনী কইনা ঘৰলৈ লেডি আহিছে কইনাৰ পেহীয়েক মামীয়েক খুৰীয়েক সকলোবোৰ আহিছে এয়া আমাৰ ঘৰৰ চোতালতে আমিতো আৰু ভৱনত পাৰ্টিৰ ৰিচেপশ্যন দৰা কইনা মানে ৰিচেপশ্যন দিছোঁ নে ঘৰত সেনেকৈ আয়োজন নাই মানে যিখিনি আমাৰ মানে হালধি ৰচমৰ বাবে মানুহখিনি আহিব তেওঁলোকৰ কাৰণে এইখিনি আৰু চোতালতে অলপ ব্যৱস্থা কৰি লৈছোঁ কিন্তু আমাৰ আগদিনা বতৰটো খুবেই ভাল গ'ল ধুনীয়াকৈ সকলোখিনি কাম মানে কিছুমান মানে আমি একো নভবা নিচিন্তাকৈ কিছুমান কাম কৰা গ'ল যেনেকৈ আৰু গমেই পাব ৰ'বচোন ভিডিঅ'টো চাই থাকক ভবা নাছিলোঁ আৰু হৈ গ'ল আৰু ফূৰ্তিৰ কাৰণে আৰু যিহেতু আৰু লাষ্ট বিয়া সৰু আৰু সি আমাৰ আমি দুজনে দিয়কচোন মই আৰু মোৰ ভাইটি সি লাষ্ট আৰু দুজনতো আমাৰ বিয়া নাই সেইকাৰণে আৰু অকণমান ফূৰ্তি কৰিলোঁ আৰু তেওঁলোকেও আহিলে আমাৰ লগত অলপ ফূৰ্তি কৰিলে সকলোৱে অলপ দৰাক লগাই দিলে আৰু হালধি দৰা কিবা কিবি কৈ থাকে মোৰ হাঁহিও থাকে এয়া কইনাৰ ভনীয়েক হয়
ये कोइनार बांधवी आमार पिछदिना हालधी बुली कैसिलुए नहय एखिनि माने हालधी लगवार आगत नराय माने जिखिनि आमार माने बयखस्थ बा बयखत डांगर सम्बन्धत डांगर तेलुकक माने अनेके आरो तस्लिम करे आमार भागात तस्लिम आरो एने कबले गले खेवा जने मा होय मुर माने डरार माक नेया खुरि एक प्रथमते एकदम कराजनी बिद्धजनी आमार आइटा नानी आसिल एतु माही तामुलदि हे आरो ए अलप इमोशनल हुआउ जाय दिअक्सुन এ আমার ওসরে এজনী মানে যেহেতু বয়সস্থ আর বয়সস্থ নহয় দিয়াচন বয়সত ডাঙর মোকো করিলে মোহো আর পায়েক বলি এইজনী আমার বর্মা হয় আর মূর টিকিলিজনী থাকছুন সূর্ণি লই আছে সকলে লওয়ার কারণে ইয়া বরবা বরদেউতা বরদেউতা খুড়া তারপর দরাক আমি ঘরের পরা এনেকে আসলৰ তলত এনেকে লৈ অহা যায় উমিৰ তলত সকলোৱে মা মহিলাসকলে ধৰি মহিলা ছোৱালী সকলে ধৰি সেনে পানী ছটিয়াব ছটিয়াব লাগে বুলি কওঁতে নানীয়ে গোটেই মগেৰে পানী ঢালি দিলে আমি ইয়াৰে একেবাৰে হ'লে বৰষুণে দিলে নেকি আমাৰ নানীও মানে কি যে কৰে আৰু এতিয়া দৰা উনি তলেৰে আনি আনি এনেকৈ চেয়াৰত দেখাই কিনে তাৰপিছত নিয়মখিনি কৰা হ'ব একেবারে ভিজা চুলি আসলে একেবারে চুলিখিন ঠিক করবলে সময় নপালো প্রথমতে মানে বৃদ্ধ এগারকে দিয়ে লাস্টত মানে কুয়ারি ছালী কবলে গেলে মূর সরুজনিয়ে টিকিলি এনেকে ধানের ক্ষীর আঙুঠি এটারে এনেকে প্রথমতে তেল দিব লাগে তাইক আর মোট কাজিন সিস্টার মানে কুড়ার ছালীজনি দাবি আছে আমি মানে কি যে কি সময় কথা কই আছো আর মানে আর শুনবল কথা নয় সবে এফাল এফাল তেল দি গল মাহিয়ে দিব কারণে তেল দিবলে রেডি হয়ে
ট্রাই করব রে বহুত স্পিডত করি আছে মোৰ অৱস্থা চিখিনি চাই মোৰ নিজৰ সেই এতিয়া ভিডিঅ'টোত ভইচ অভাৰ দিওঁতে মোৰ হাঁহি উঠিছে সেইখিনি সময়তো মই গম পোৱা নাছিলোঁ মোৰ অৱস্থা কি ভাল পিন্ধি ভাবি আছিলোঁ বৰ ধুনীয়া লাগি থকা বুলি তথাপি অলপমান ঠিক কৰিছোঁ অলপ গম পাইছোঁ আৰু কিবা হৈ আছে নিজা চলি আৰু টিকিলেও মানে হালধি লগাবৰ কাৰণে আহিছে তাইৰ হাতে ন লগাই দিলোঁ আমাৰ ভাইটিয়ে হাঁহি খুড়িয়াকে বহিলে ফুড়ি এইখিনিয়ে আমাৰ হালধি ৰচম মেহেন্দিটো দিয়া সেনেকৈ নহ'লে পিছত মেহেন্দিটো আঁকি দিলোঁ আৰু কিন্তু এইটো দেখুৱাও নহ'ল ভিডিঅ'ত ভাইটিয়ে আমাৰ ইনষ্ট্ৰাকশ্যন দিয়ে যে তহঁতে বাৰু কেনেকৈ আছনো ভালকৈ থাক ফটো উঠাত লাগি গ'ল সকলোৱে আজিলৈ আহিছোঁ ভিডিঅ'টো ভালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব।